মাছ বইল কৰিম। এইটো মাছ ধুনীয়াকৈ এয়া চাফা কৰি ললোঁ, ফালি দিম কেঁচা জলকীয়া আৰু মান ধনিয়া দিম লগত। এনেকৈ চাৰিফাল কৰি ল'ব বিলাহীটো। প্ৰথমে মাটি চৰুটোত পানী দিলোঁ 1 কাপ, আদা নহৰু দি লৈছোঁ, ধনিয়া পাতকেইটা মই লগতে দি দিছোঁ, ঢাকি দিছোঁ, সোনকালে উতলিব পানীখিনি। এয়া পানীখিনি উতলি আছে, ইয়াতে মই একবাৰ লৰাই লৈছোঁ, মই এই মাছটো দিম, বইল মাছ। পুনৰ বিলাহীকেইটা দিছোঁ আৰু দুটামান কেঁচাকৈ। দুটামান গলি যাব, দুটামান অকণমান মুখত লগাৰ নিচিনা থাকিব। সোৱাদৰ জোখৰ এয়া নিমখ। এতিয়া কেঁচা জলকীয়া, বিলাহী, নিমখ চব দিয়া হ'ল, মাছটো দিলোঁ। এতিয়া আকৌ এবাৰ লৰাই দিওঁ মাছটো। ইয়াৰ যিটো জোল এইটো দিয়ে খাব লাগে, এইটো হেলথি হয়, খাবলৈও ভাল হয়। মাছটো ডুব যোৱাকৈ মই আৰু অলপ পানী দিম। পানী দিছোঁ, নিমখ অকণো আকৌ দিম, আৰু অলপ নিমখো দিলোঁ। এতিয়া কভাৰ কৰি দিম। এইটো আধা ঘণ্টা সময় লাগিব সিজো। এবাৰ ঢাকনাখন খুলি লৰাই দিওঁ, অকণমান হ'ব লাগিব, হোৱা নাই। আৰু পানীটোও শুকাব লাগিব, পানীটো শুকাব লাগিব। বিলাহী সিজিছে আৰু অকণমান বিলাহীবিলাক সিজিব, আধা ঘণ্টা সময় লাগে হওঁতে। পুনৰ ঢাকনা মাৰিছোঁ, এয়া ধুনীয়াকৈ উতলি আছে। আকৌ লগাই দিছোঁ, এয়া উতলি আছে, ৰংটো ইমান ধুনীয়া হৈছে, বিলাহীৰ ৰংটো পাতলাকৈ ৰংটো ওলাই গৈছে। মাছো সিজিছে, জোলটো নিজৰ খুচিমতে ৰাখিব পাৰে, এনেকৈ খালেও খাব পাৰে পাতলা জোল, আৰু বোলে অকণমান আৰু শুকাব দিওঁ, সেইটো নিজৰ কথা। কিন্তু বহুত সোৱাদ, আৰু বনাই চাব। আকৌ এবাৰ অলপ সময়ৰ কাৰণে ঢাকি দিলোঁ। ইমান ধুনীয়াকৈ উতলি আছে, এয়া হৈয়ে গৈছে জোলটো। ইয়াৰ জোলটো খাবলৈ বৰ সোৱাদ হয়, ৰংটো বহুত ধুনীয়া। মাছৰ কণীবিলাকো সিজিছে, মাছটোৰ পেটত কণী আছে, এইটো হৈ গৈছে। দেখাই দিছোঁ, এইটো ভাঙা নাই, চাওক এয়া সিজিছে কিন্তু মাছ, এইটো মাছৰ পেটতো কণী আছে, ৰংটো কি ধুনীয়া, চাওক। সোৱাদহে জোৰ আৰু দেই। এতিয়া জলকীয়া, মান ধনিয়া, বিলাহী চব দিয়া হৈছে, খোৱাহে কথা আৰু দেই, চাওক এইটো।